একদম স্লিম ফিগার মোর এক্সর নিছিনা কি বলে তুমি হ্যালো ফ্রেন্ডস মোর ঘর পিসপাল বড় ওয়েলকাম ব্যাক টু মাই চ্যানেল অফ অফয় আর প্রথমতে মই পহৰৰ উৎসৱ দীপাবলীর সবকে শুভেচ্ছা জনালো আর এটা ডাউট ক্লিয়ার করে দিয়ে যে মই ইয়াত আহিব বহা নাই মোর মানে পিসপালে দেখিব কইছে না এক ফটো কলা থব হয় তোটা তো জানাই কলা থব হয় কলা খালে জানিবা কলা না খালে কেনেকা জানিবা না তো মই মানে ইয়াত আহিব বহা নাই মানে মই কলর চারিটামান কলর গাছ লব আইছো তো মই কলর গাছে লম কিবা দি জানি কলা গাছ তো লাগে সো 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 মানে দফন তো কলা গাছ লব লাগিব আর আমার ঘর পিছপাল তো সা মানে বহুত দিন পর সাফা নকৰা কারণে অল্প জঙ্গল জঙ্গল হয়ে গেছে মানে ঘরত ঘরত মানে মানুষ নাই না সো মানে মই থাকিলে তো মই সাফা করে এবিলাক মানে মই ঘর না থাকবো অল্প বাইরে থাকবো মালভোগ কলার গাছ সো আমি মানে এইটু পছন্দ হল এই ক্যামেরাম্যান হল দা ক্যামেরা ভালকে ভিডিওটো চাই থাকক কলা গাছটো কেনেকৈ কাটব লাগে এইটো শিকবা পাবি আৰু যদি নাজানা কলা কাটি কাটি এনেকৈ লাগি আছে যে আমি কলা পাইকাৰীও কৰিব পাৰিম চাগে অন্তৰ হ'ব লাগে চেষ্টা কৰিলেতো চবে হয় কোশিশ কৰনে ৱালাকে কবি হাৰ নহি হতি কোশিশ না কৰনে ৱালাকে কবি জিত নহি হতি তো কোশিশ কৰনা চাহিয়ে সব কুছ আবি ইধাৰ লাও ভাই সাহেব বৰমুণ্ডা কেমেৰামেন ইধাৰ আ বসুলি রাখি ইয়ারপর এটা ললো আর দুটা ইয়ারপর লব লাগিব এই দুটাতো হবো মানে ঘরের ভিতর আর দুটা মানে বাইরে দিব লাগে সো এই দুটা ঠিক আছে না বারমুন্ডা ক্যামেরাম্যান রাইট বস আই স্লিম ফিগার মোর এক্সর নিছিনা কি বলে তুমি মোর চ্যানেল তো সাবস্ক্রাইব করিব শেয়ার করিব লাইক করিব কমেন্ট করিব উঙ্গলি যত যত যায় সব করে দিব মানে অমরেন্দ্র বহুবলি কি জয় হো জয় হো অমরেন্দ্র বহুবলির নাম চিনতি একবারে এই দুটাৰ এটা ইয়াত হ'ব আৰু এটা ইয়াত লগাম আৰু দুটা আনিব আছে বহুত দিনৰ পৰা মানে এইবিলাক কাম কৰা নাই এইকাৰণে অলপ ডিঙিটো মানে বিষ ধৰে ভাই দেখোন ভাই ফটকা লৈছে ফটকা গাওঁ ৰঙে চল ডিঙিটো বিশাল মানে অলপ অলপ অলপটো কৰিব লাগিব মা কালীৰ কাৰণে কিন্তু এটা বস্তু কি বৰষুণ আহি আছে মোৰ মোবাইলৰ স্ক্ৰীণ পূৰা ভিজি গ'ল বতাহটো ক'ব নালাগে মানে আজি ইমানে বতাহ ইমানে বেছি বতাহ দি আছে একদম মানে কি ক'ম চাওক ওপৰত গছৰ পাত দিৱালীৰ টাইমতো বৰষুণ মানে এইবাৰ কালি মা বেলেগে ৰোল প্লে কৰি আছে বেলেগে খেলা কৰি আছে আমাৰ আমাৰ লগত
मैं दूटा बाहर दूटा डिजाइन कर आनिल पसंद हुआ ना कि मार मा निजे डिजाइन कर मैं मैं विश्वास नक मैं विश्वास ना इन कष्ट आनिल चार विश्वास ना का देखा मा इतना केजाइन कर काखदा मार डिजाइन से मैं के दिल्ली मैं तो सेमे दिल धुनिया काम कर दे कालीमा ए तुमार की लीला आज काली पूजार दिन तुमार पूजार दिन बरखुण दी लगे ना मा इमान जो कष्ट पुवार परा भाल लगिसे ना पूर्वपुरुषर परा नियम होय नेकि मैं तो जाना नहीं प्रथम प्रथम कलगास्त मैं बहनी बहनी कर दूँ गाड़ी गाड़ी दूँ जय मा काली की जय हो सारा दिन आज मैं काम कर एकदम शरीर अवस्था शेक हाथ तत सब भरी सब मानी अवस्था शेष आज कि काम एक् हुआ ना शेक हुआ ना कारण हाथ देखा पासी इतना हम मोर मैं प्रमोशन पोस्टर मानने कत लगाम ये देखा आसो मैं प्रमोशन नतुन चेनेल जी प्रमोशन तो लगे कि प्रमोशन करम कि बरखुण दी आस जो भिजि जाए ते तो एकदम शेष मोर दस टका बेकार जा मैं पुआ पुआ मैं आम बारमुंडा केमेरामेनक दिलूँ बारमुंडा केमेरामेनक मैं दूटा तीनटा दिल कि कट कट लगा के लगे से मैं देखा आसो लगा से मैं भले लगे कि ढाका खा गलो इतना नतुनक आको मैं लगभग लगे कट लगाम मानने मेन हल आम मंदिर आज प्रोग्राम आज गान तो शुना पासे मैं मोर इते मंदिर तो मंदिर मैं आज प्रोग्राम आज रात मैं फांगशन आज सो मानु तो आईकारे मैं ये लगे आसो नतुन चेनेल जी सबसक्राइबार एने मैं अलग गेन कर लगे ये मैं ये मैं व्यवस्था चलि बहुते बेहद बहुते बेहद हवा दी आस एकदम छाना पूरा प्लास्टिक दुकान तिरपाल मानने सब गाचर पता सब एकदम पूरा उड़ी आस हम फास्ट फूड दुकान मानने पीछे दुकान सो भाविल इते लगे दूँ सो मानु इतना खा आ तो इतना मैं नोटिस कम से कम अलग क्या सबसक्राइबर बढ़े तक लगे दिन मोर चेनेलर नाम हेपी दिवाली विश कारण मानु तो इखिनिते हम इखिनिते हम सो इतना लगभग लगे मानु मानने मैं बेस भल्के नजाने नतुन चेनेल जी सो इखिनिते लगे प्रमोशन चलि मैं आज कल पूजा जी और मोर बारमुंडा केमेरामेन पूरा कष्ट लगा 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 कालीमा तुम्हारे मंगल कर मानु सबे दिवाली प्रिपेरेशन फटका सटका किनी मोर पुवारे प्रिपेरेशन चलिए पाखरी गाचर दूटाम लगाल इतना लगाल इतना दुकान आज जी और पुआत लगभग दिल कि चाहना कत लगे कान सम्मान ना कि ना ये कि हम इतना कम ना मैं अं ना इकार इो भूल ना इ मानने दुकान तो बनार आगते यू लगे इतना तार पद दुकान हल तार पद मानने दुकान बन से इतना तक लगे सो ये पूजार कारण अलग कलापात सलापात आनब लगे मंदिर कारण अलग मंदिर कारण कईटाम कलापात लो रब अलग मार कारण बहुत कम कर लगे जा मा आज 100 सबसक्राइबार तो कम से कम बारे दी और इफाले चाक आम आउजा राति मैं बम डांस हम बम डांस हम मैं आम स्टेज स्टेज तो नको कि पिछफाले कर मैं स्टेज बेक स्टेज डेन्स कर कलपात काटा मैं पूरा शेक हो गल सब क्रेडिट गज तो बारमुंडा केमेरामेन इतना टाइम हम 3:21 और मोर मैं इतना प्रमोशन प्रमोट कर तो शेक हुआ ना सो ये दूटा भाविल भाईर दुकान इतना लगे दिन सो भाई दूटा दी दूँ भाई देखो पूरा दुकान लाइट सैट लगे हरिमन लगे दी सीता एठेखा लगभग एठेखा लगभग और ए गाज तो लगे दीसा हो मार लगे दी बुझल तो मोर मैं जेकेट दसटाम आनी मंदिर मंदिर प्राय पाँचा लगाल
ইয়াত দুটা মোৰ ইয়াত তিনিটা লগাইছোঁ আমাৰ ঘৰৰ আগফালে মানে আমাৰ দোকানৰ আগফালে আৰু মানে শেষ হ'ল এতিয়া দহটা এতিয়া আৰু বেলেগ কাম আছে এতিয়া বেলেগ কাম মানে হ'ল যে কলগাছ সব লগালোঁ এতিয়া কলগাছত মানে বাঁহৰ কিবা লগাব লাগিব চাকি চাকি পাতি জ্বলাবৰ কাৰণে চব বাঁহৰ এতিয়া কিবাবিলাক মানে বনাব লাগিব আৰু চাই থাকক ইয়াৰে পৰা বাঁহ কাটিব চালোঁ বাঁহ লাগে যিহেতু কিবা কলগাছত হানি দিব চাকি বাতি লগাবৰ কাৰণে কিন্তু অমাৱস্যা লগাৰ কাৰণে বাঁহ কাটিব নাপায় বোলে চ' এতিয়া মাহী মানে এটা মাহী দেখি ক'ল যে মাহীয়ে ক'ল যে বাঁহ কাটিব নাপায় এতিয়া অমাৱস্যা লাগিছে তাই ক'ল যে টাউনৰ ঘৰৰ পৰা এটা লৈ আহিব কাটি থোৱা আছে বোলে টাউনৰ মানে ঘৰৰ পৰা এটা লৈ আহিম তো ৰাইছ সন্ধিয়া হৈ গ'ল কিন্তু বৰষুণ নকমিল আৰু ভাবিছিলোঁ সন্ধিয়া হ'লে অলপ মানে কমিব লাইট যোৱাকালিৰ পৰা যোৱাকালি নহয় কেইদিন আগতে লাইট লগাইছিলোঁ যোৱাকালিও লাইট লগাইছিলোঁ আগফালে এই টুনি বাল্ব নে কিবা পায় সৰু সৰু লাইটবিলাক এইটো লগালোঁ আজি সাৰাদিন পুৱাৰ পৰা কাম কৰি কৰি অৱস্থা শৰীৰৰ অৱস্থা শেষ হোৱা নাই উপবাস আছোঁ কিন্তু এটা কাম মানে কামটো ভালে কৰিলোঁ কিন্তু কামৰ ফল নাপালোঁ আৰু লাইট লগালোঁ এতিয়া লাইট জ্বলাবই নাপাম বৰষুণ দি আছে কাৰেণ্ট নাই কাৰেণ্ট নাথাকিলে লাইট আৰু কেনেকৈ জ্বলাম চ' এতিয়া কাম মাত্ৰ শেষ পাল মোৰ অলপ আগতে এতিয়া মানে গাঁও ধুই আহোঁ আকৌ এতিয়া প্ৰায় চাৰে ছয়টা বাজিছে বৰষুণ এতিয়া মানে প্লাষ্টিক টানি মানে পূজা কৰা অৱস্থা লগা হৈছে এতিয়া মোৰ টান আছিল ভক্তি কৰাৰ ইমান কষ্ট কৰি লাইট লগালোঁ ইয়াত লগাইছোঁ তাত লগাইছোঁ তাত লগাইছোঁ কিন্তু ইমানেই বেয়া দিন পূৰা বৰষুণ হাৱা পূৰা দি আছে এতিয়া ইয়াত কেণ্ডেল যে জ্বলাম কেণ্ডেল জ্বলোৱাৰ নিচিনা অৱস্থা নাই ফটকা ফুটাব একদম মনে নাছিল কিন্তু পৰম্পৰাটো মানি চলি ভাবি চিন্তি ভাবিলোঁ দুপেকেটমান মৰিচ ফুটকাই ফুটি দিওঁ আৰু একদম বৰষুণে মুড খৰাপ কৰি দিলে আশা কৰোঁ এনেকুৱা বৰষুণ হোৱা মানে দিৱালী যদি কেতিয়াও নাহে আৰু জীৱনত লাইফত প্ৰথমবাৰ পালোঁ এনেকুৱা দিৱালীৰ সময়ত বৰষুণ দে আৰু বাদ দে এইচব জয় মা কালীৰ নাম চিন্তি হৰি হৰি বলো দুই পেকেট মোৰ চটকা জ্বলাই দিওঁ আৰু আজি কিবা ফটকা জ্বলাব ভয় ভয় লাগি আছে এ বতাহো দেখোন একদম মানে লাইটাৰো নজ্বলি আছে চা নাই বাৰে বাৰে ইয়ে